আমি ক্রমশ আগবাই অহা নামঘোষার পাঠ আর পর্যালোচনালৈ আমি আপনা সবক সেবা জানাইছো। আমার আজির পাঠ আর পর্যালোচনা আছে দুলৰি চন্দর 241 নম্বর জোকা ঘোষার পড়া। বোল রাম হরে গোপাল নিরঞ্জন যার কনামে অভবতরী বাক পারি অভবতরী বাক মহাপুরুষে নামঘোষা শাস্ত্রর 241 নম্বর জোকা ঘোষাত আমাক ঘোষি ঘোষাইছে আর জনাইছে যে হে ভগবন্তর ভকত সমস্ত, রাম হরি গোপাল গোবিন্দ মুকুন্দ যদু মুরারী নিত্য নিরঞ্জন, জগতর ঈশ্বরের এই পরম পবিত্র নাম তোমালোকে শ্রবণ কীর্তন যদি করা, এই ভবরূপী মায়ার যখন সংসার, এই সংসারখনের পৰা উদ্ধার হব পারিবা, তারণ হব পারিবা, এই মায়ার সংসারের পৰা উদ্ধার করা কামটো ভগবন্তর কেবল পরম পবিত্র নামেহে করিব পাৰে। এই কলিযুগর শুদ্ধ ধর্ম ভগবন্তর নাম গুণ শ্রবণ কীর্তনের যে মহিমা, এই মহিমা বিদিত করি মহাপুরুষ মাধব মহাপুরুষে আমাক জনালে যে রাম বলে কোয়া হরি বলে কোয়া, গোপাল বলে কোয়া গোবিন্দ বলে কোয়া, রাম হরি গোপাল গোবিন্দ এই নামে মুকুন্দ স্বরূপ তোমাক মুক্তি দান করিব, যদু স্বরূপ তোমার হৃদয়ের আনন্দ দান করিব, মুরারী স্বরূপ তোমার লগত থকা অজ্ঞান অবিদ্যা মায়া মোহ এই আসুরিক বৃত্তিবিলাক আঁতর করিব, নিত্য নিরঞ্জন স্বরূপ সদায় আনন্দময় ঈশ্বরের পরম পবিত্রতাক তোমাক সাক্ষাৎ করাব, সেইবাবে ভবরূপী মায়ার বন্ধনের পৰা মুক্তি হওয়ার এক দিব্য উপায় হল ভগবন্তর এক নাম, ভগবন্তর এক নামেই জীবক উদ্ধার করে দিব। হে রাম কৃষ্ণ হরি সমে জমের দেওয়ান অ দেখি উক সর্ব ক্ষণে অ
একচল্লিশ নম্বর দোকা ঘোষাত মাধব মহাপুরুষে আমাক জনালে এক নামৰ তত্ত্বই তোমাৰ ভৱৰূপী মায়াৰ সংসাৰৰ পৰা উদ্ধাৰ কৰি দিব পাৰে। আৰু দুশ বিয়াল্লিশ নম্বৰ জোকা ঘোষাত আমাক তেখেতে আমাৰ লগতে নিৰ্বাহ কৰি থকা চৈধ্যজন দেৱতাৰ আত্মাৰূপী গুৰু যে কৃষ্ণ তাকো প্ৰতিপাদন কৰাইছে। কৈছে যে ৰাম কৃষ্ণ হৰি তুমি কীৰ্তন কৰা আৰু তুমি কাণৰে শ্ৰৱণ কৰা, তুমি নিজৰ অন্যায় নিজে নকৰিবা। চৈধ্যজন সাক্ষীৰ সমে যমৰ দূতেও তোমাক সৰ্বক্ষণ দেখি আছে। এই পৰম পবিত্ৰ চৈধ্যজন তোমাৰ দেহতেই বহি থকা দেৱতায়ো আত্মাৰাম ৰূপী কৃষ্ণকেই সাক্ষাৎ কৰিব বিচাৰে। তুমি সৎকৰ্ম কৰিছানে অসৎকৰ্ম কৰিছা এই চৈধ্যজন সাক্ষীয়ে তুমি গম নোপোৱাকৈ চাই আছে। এই চৈধ্যজন সাক্ষীনো কোন? আমাৰ দেহত চৈধ্যজন দেৱতা ক্ৰমে চকুত আদিত্য, নাকত বা নাসিকাত উচিনী কুমাৰদয়, জিভাত বৰুণ, বাক্যত বহ্নি, কৰ্ণত দিশ, চৰ্মত বায়ু, ভোজত ইন্দ্ৰ, পদত বিষ্ণু, গুজ্যত মিত্ৰ, মুখত প্ৰজাপতি, চিত্তত বায়ু, অহংকাৰত ৰুদ্ৰ, চিত্তত বায়ু বা বিষ্ণু, চন্দত মনত চন্দ আৰু বুদ্ধিত বিধি ই চৈধ্যজন দেৱতা বা দেৱান। আমাৰ দেহৰূপী এই চৌবিশ তত্ত্বৰ মাজত নিৰ্বাহ কৰি আছে। মাধৱ মহাপুৰুষে সেই কৈছে যে তুমি নেদেখাকৈ তুমি কৰা কৰ্ম, তুমি ভবা কথা, এই সমস্তখিনিকেই ঈশ্বৰৰ চৈধ্যজন সাক্ষীয়ে সদায় নিৰীক্ষণ কৰি আছে। সেইবাবে মৃত্যুৰূপী জমদূতে তোমাক কেতিয়াও এৰি নিদিয়ে। দুখ যন্ত্ৰণা আৰু কষ্ট তুমি কিমান ভোগ কৰিব লাগিব তাৰ সীমা সংখ্যা নাই। তুমি আত্মবোধৰ উপলব্ধিৰে সৈতে ৰাম কৃষ্ণ হৰি তুমি শ্ৰৱণ কীৰ্তন কৰা। তুমি নিজৰ অন্যায় নিজে নকৰিবা, চৈধ্যজন নেদেখা দেৱতাকো তুমি দৰ্শন কৰিবা। ভজে হৰি ৰূপেৰে তোমাৰ লগতেই চৈধ্যজন দেৱতা ঈশ্বৰে বহুৱাই থৈছে। গতিকে তুমি নিজৰ অন্যায় নিজে নকৰিবা। আৰু দুশ তিয়াল্লিছ নম্বৰ জোকা ঘোষাত কৈছে আত্ম উপলব্ধিৰে সৈতে সনাতন ঈশ্বৰক তুমি অনুভৱ কৰি হৰিৰ চৰণ পংকজত তুমি সদায় নিজে ভক্তিভাৱে ভজনা কৰা। অন্যত্ৰ বিষয় বাসনাযুক্ত বন্ধনযুক্ত অন্য কাম কাজবিলাক তুমি ত্যাগ কৰা। সমস্ত ধৰ্মৰে ফল ৰূপ কেৱল ভগৱন্তৰ হৰিৰ নাম, এই পৰম পবিত্ৰ হৰিৰ নাম তুমি কেতিয়াও ত্যাগ নকৰিবা। মাধৱ মহাপুৰুষে আমাক এই উপদেশ দান কৰিছে দুশ তিয়াল্লিছ নম্বৰ যোগা কথা। পিঅ' পিঅ' ভাই কোপৰি হা
আমকতে কপড়ে ৪৪ নম্বৰ জোকা গোসাত মাধৱ মহাপুৰুষে আমাক উপদেশ দিছে, পান কৰা পান কৰা হে মনৰূপী ভাই, মনক নিজৰ অধীন কৰি সংযম সাধনাৰ যোগেদি ঈশ্বৰৰ নিৰ্গুণ তত্ত্বক সাক্ষাৎ কৰা হে ভাবুক স্বৰূপ ভগৱন্তৰ ভকত সমস্ত, হৰিনামৰ অমৃত ৰস সাৰ বস্তু তোমালোকে তাক পান কৰা। যি পৰম পবিত্ৰ ভগৱন্তৰ নাম অমৃত পান কৰে কেৱল মহামহন্তজনে, কিয়নো নাম অমৃত পান কৰি তেওঁলোকে মুকুতিকো পৰিহাৰ কৰে। ভগৱন্তৰ নিৰ্গুণ নামৰ মহিমা, ভকতে ভগৱন্তক হৃদয়তে ভজে আৰু ভগৱন্তৰ নামগুণ ভাবি চিন্তি ভগৱন্তক উপাসনা কৰে, এই সমস্ত তত্ত্বক ২৪৪ নম্বৰ জোকা গোসাত আমাক কৈছে যে ভগৱন্তৰ নিৰ্গুণ নামৰ আশ্ৰয়ে মহন্তজনক মহামহন্তলৈ লৈ যায় আৰু মুকুতিৰ যি বাসনা এই বাসনাকো যেন জীৰ্ণ কৰাই দিয়ে। এ শুনিব সজ্জন ভজনারায়ণ ও এরিয়া বিষয় এ হরিণু সুমরে মাধৱ মহাপুৰুষে ২৪৫ নম্বৰ জোকা গোসাত জমৰূপী যান্ত্ৰণাৰ ভাগনো কি আমাক তাকো দেখুৱাইছে, কৈছে হে সজ্জনসকল, নাৰায়ণ স্বৰূপ নিৰ্গুণ ঈশ্বৰক তোমালোকে ভজা, তোমালোকে বিষয় ৰাগ অৰ্থাৎ বিষয়ৰ প্ৰতি তোমালোকৰ যি অনুৰাগ, বিষয়ৰ প্ৰতি তোমালোকৰ যি তৃষ্ণা, এই তৃষ্ণাবিলাকক তোমালোকে এৰি দিয়া, ত্যাগ কৰা। যদি বিষয়ৰ ৰাগত যদি উন্মত্ত হোৱা তেতিয়াহ'লে হৰি সুমৰণ নহ'ব, নিজৰ নিজে অন্যায় আচৰণ কৰা হ'ব আৰু তোমালোক যমৰূপী দুখ কষ্ট আৰু যান্ত্ৰণাৰ মৃত্যুৰ ভাগী হ'ব লাগিব। ভগৱন্তৰ পৰম পবিত্ৰ নাৰায়ণ স্বৰূপ নাম শ্ৰৱণ কীৰ্তন কৰি সজ্জনস্বৰূপ ভকতসকলক ভুজিবলৈ উপদেশ দিয়াৰ লগতে সংসাৰৰ বিষয়ৰ ৰাগৰূপী অনুৰাগক ত্যাগ কৰি হৰিস্বৰূপ পৰম পবিত্ৰ নামৰ শ্ৰৱণ কীৰ্তন ভক্তিক যদি আচৰণ কৰা নাযায় তেতিয়াহ'লে আমি কেৱল মৃত্যুমুখী জীৱ, যম যান্তনা আৰু দুখ কষ্টৰেই কেৱল ভাগি হ'ব লাগিব। এই উপদেশকেই ২৪৫ নম্বৰ জোকা গোসাত মহাপুৰুষজনে আমাক জনাইছে। গোপাল গোবিন্দ নিগম নিগৃহ হৰিৰ নামক অলয়ক যতন কৰি অলয়ক যতন ৪৬ নম্বৰ জোকা গোসাত মাধৱ মহাপুৰুষে যম যান্তনাৰ পৰা মুক্তি পোৱাৰ যি উপায়, এই উপায়টি যেন আমাক দান কৰিছে। যদিহে আমি বিষয় ভোগ বাসনা আৰু বন্ধনৰ মাজত হৰিৰ কথা যদি আমি পাহৰি থাকোঁ তেতিয়াহ'লে আমাৰ জীৱন দুখদায়ক আৰু কষ্টদায়ক হ'ব। ভগৱন্তৰ নামগুণ শ্ৰৱণ কীৰ্তনৰ নিৰ্মল আনন্দই
ভগৱন্তৰ নিগম স্বৰূপ নিৰাকাৰ নিগুহ স্বৰূপ যি গভীৰ আত্মতত্ত্ব হৰি নামৰ মাজেদি যেন তাক ই প্ৰকট কৰে সেইবাবেই ভগৱন্তৰ পৰম পবিত্ৰ নাম আমাক অতি যত্ন কৰি আমাক অতি সাৱধানেৰে আমাক অতি গভীৰ ভক্তিভাৱেৰে সাধু সংগত অনুসৰণ কৰি গুৰুৰ আশীৰ্বাদ লৈ ভগৱন্তৰ কৃপাৰ প্ৰাৰ্থী হৈ গোপাল স্বৰূপ আমাক পালন কৰি থকা ঈশ্বৰজন গোবিন্দ স্বৰূপ সমস্ত জগতৰ এই গুৰুজনক মুকুন্দ স্বৰূপ মুক্তিদাতাজনক শ্ৰীৰামস্বৰূপ পুৰুষ আৰু প্ৰকৃতিৰ সমস্ত তত্ত্বক ধাৰণ কৰা ঈশ্বৰজনক যিজনৰ সদায় জয় জয়কাৰ যিজনৰ কোনোদিন পৰাজয় বা বিনাশ নহয় সেই সনাতন স্বৰূপ অক্ষয় অব্যয় ঈশ্বৰ হৰিক আমি যাতে নিগমৰ নিগুণ মাৰ্গ হিচাপে ভগৱন্তৰ নাম গুণ স্বপন কীৰ্তন ভক্তিৰ যোগেদি আমি যাতে যত্ন কৰি তেওঁক উপাসনা কৰোঁ ভগৱন্তৰ ভক্তিৰ পৰম পবিত্ৰ তত্ত্বৰ পবিত্ৰতা আমাক সাক্ষাৎ কৰি মাধৱ মহাপুৰুষে এই জোকা কথাত নিগমস্বৰূপ নাম নামৰ তত্ত্ব কোনেও বুজিব নোৱাৰে কোনেও সাক্ষাৎ কৰিব নোৱাৰে এই নিগুহস্বৰূপ গভীৰ তত্ত্বক আমাক সাৱধান কৰি সাক্ষাৎ কৰিবৰ কাৰণে আমাক উপদেশ দিছে বৈকুণ্ঠস্বৰূপ মোহীন মায়াহীন তত্ত্বত আমি যাতে উন্নীত হৈ ঈশ্বৰৰ বৈকুণ্ঠৰ বৈভৱৰ যি পবিত্ৰ আনন্দ এই আনন্দক যাতে আমি সাক্ষাৎ কৰিব পাৰোঁ তাৰ বাবে আক্ষেপেৰে যেন আমাক কৈছে কৰক কোন কাম যে তুমি বাকী বিষয় জঞ্জালযুক্ত ঈশ্বৰৰ ভক্তিতত্ত্বৰ বিপৰীতে বন্ধনযুক্ত কামবিলাকত কিয় লাগি আছা তুমি বোলা ৰাম ৰাম ভগৱন্তৰ নিগুণ নাম তুমি শ্ৰৱণ কীৰ্তন কৰা তেজীও মুখে আলাস তোমাৰ মুখতনো কিয় এলাহ ভাৱ জাগ্ৰত হৈছে ভগৱন্তৰ নাম কীৰ্তন কৰিবৰ কাৰণে তুমি কিয় জাগ্ৰত হোৱা নাই তুমি তোমাক নিজকে জাগ্ৰত কৰা এলাহ অৱসাদ তুমি দূৰ কৰা ভকতৰ পৰম পবিত্ৰ সংগত হৰিৰ গুণ গাই মৰ্ত্যৰ মানৱ হৈও বৈকুণ্ঠত নিৰ্বাসৰ যি পবিত্ৰ আনন্দ সেই আনন্দক তুমি সাক্ষাৎ কৰা ভগৱন্তৰ নিগুণ নাম বস্তুৰ শ্ৰৱণ কীৰ্তনে এই মৰ্ত্যতেই যেন বৈকুণ্ঠ ৰচনা কৰি ভগৱন্ত বৈকুণ্ঠপতিৰ মোহীন মায়াহীন নিৰ্মল আনন্দক যেন আমাক দান কৰিব পাৰে হে আন যত কৰ্ম অন যত ধৰ্ম হৰিৰ নামৰ অৰেণু কোনো শেষ অহেন হৰি নাম জোকাঘোষাত মহাপুৰুষ মাধৱদেৱে আমাক জনালে যে অন্য যিমানবিলাক ধৰ্ম আছে হৰিৰ নামৰ বাহিৰে বেলেগ সকলো ধৰ্মই
হৰি নামৰ ৰেণু মাত্ৰ অংশৰ তুলনা নহয় যে এনে পৰম পবিত্ৰ হৰিৰ নামস্বৰূপ অমৃত সাগৰত আমি ৰমণ হৈ ভগৱন্তৰ পৰম পবিত্ৰ নাম বস্তু আমি সন্তোষেৰে সৈতে পান কৰিব লাগে আন ধৰ্ম যেনে কৰ্ম কাণ্ড যাগ যজ্ঞ বুলি বিধান এই সমস্ত ধৰ্মই ভগৱন্তৰ নিৰ্গুণ নামৰ লগত তুলনা নহয় ভগৱন্তৰ নিৰ্গুণ নাম হ'ল অনাদি আৰু অনন্ত বাকী ধৰ্মবিলাক সকলোবিলাকে মুখ্য সাধ কেৱল ভগৱন্তৰ পৰম পবিত্ৰ নিৰ্গুণ নাম ধৰ্মইহে মুখ্যকো অতিক্ৰম কৰি পৰম পদ দান কৰিব পাৰে সেইবাবেই ভগৱন্তৰ নাম গুণৰ মহিমা ভকতে হৃদয়ংগম কৰি আন যত ধৰ্ম আছে এই ধৰ্মবিলাকক ত্যাগ কৰি ভগৱন্তৰ নিৰ্গুণ নাম বস্তু ধৰ্ম গ্ৰহণ কৰি মনুষ্য যাতে ঈশ্বৰৰ ফালে ধাৱমান হয় তাক ই যেন মাধৱ মহাপুৰুষে 248 নম্বৰ ঘোষাৰ উপদেশৰ আৰ্হিয়ে আমাক বিকত কৰিলে হে কৃপালু বাপ বান্ধৱ আই সমস্ত মাধৱ মহাপুৰুষৰ নাম ঘোষা শাস্ত্ৰ আমিও নজনা আৰু নুবুজা শাস্ত্ৰ আমি আমাৰ ক্ষুদ্ৰ বিচাৰ বুদ্ধিৰে সৈতে আপোনালোকৰ মাজত যি ক্ৰমশঃ পাঠ পৰ্যালোচনা আগবঢ়াই আহিছোঁ আমাৰ যদি কোনোবা এখিনিত ভুল ভ্ৰান্তি ছিদ্ৰ হৈছে আপোনাৰ সব কৃপালু সন্ত মহন্তই আমাৰ দোষাটোক মূৰিখন কৰে যেন ইয়াকে আশা কৰি আমাৰ আজিৰ পাঠ আৰু পৰ্যালোচনাৰ সামৰণিৰ সেৱা ধৰিছোঁ ৱাহ হৰি ৰাম জয় গুৰু শংকৰ কৃষ্ণ মাধৱ